হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলোৰে ভালেই আৰু মোৰো ভালেই বাৰু। সেইকাৰণে আজি ভিডিঅ'টো কৰিব পাৰিছোঁ। আৰু এয়া এতিয়া আছোঁ ঘৰত। আজি ঘৰত মানে নখোৱা আছে। আমাৰ এইফালে নখোৱা বুলি কয়, আপোনালোকৰ ফালে কি বুলি কয় নাজানো বাৰু। নখোৱা মানে হৈছে আজি পথাৰৰ পৰা ধান অনাৰ পাছত আজি প্ৰথম মানে ভাত লগে ভাগে সকলোৱে মিলি এসাঁজ খায়, আৰু আজি হৈছে নখোৱা। আৰু আপোনালোকক মই ভাবিলোঁ যে নখোৱাৰ কিছু মুহূৰ্ত মানে ধৰি ৰাখোঁ বুলি ভাবিলোঁ। আৰু লগে ভাগে সকলো যেতিয়া ঘৰতে আছে আৰু সকলো গোট খাব, আৰু আমাৰ বাহঁতো আহি আছে, নাৰায়ণপুৰৰ পৰাও আহি আছে আৰু ঘিলামৰ পৰাও আহি আছে, আৰু সকলো যেতিয়া গোট খাম স্মৃতি হিচাপেও ভিডিঅ'টো কৰি থৈ দিওঁ বুলি ভাবিছোঁ। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক কি কি হয় দিনটো। এতিয়া মায়ে মানে চেৱা দিয়া ভাত বনাই আছে আৰু আপোনালোকক দেখাম। আপোনালোকে চাই থাকক কেনেকৈনো চেৱা দি ভাত বনায় আৰু কি কি কৰে দেখাই থাকিম। ভিডিঅ'টো চাই ভাল পালে শেষত লাইক এটা কৰি দিব। আৰু এতিয়া ভিডিঅ'টো চাই থাকক। ঠিক হৈছে আৰু, এইখিনি আলু পিঁয়াজ গুচাই মেলি থৈ দিছে, নহৰু এইখিনি, বৰালি মাছ, আৰু এইফালে কাটি আছে, পেট চেট উলিয়াই বৰালি এটা কাটি আছে, এইফালে চেৱা দিয়া ভাত বনাই আছে, এইফালে চাকি তাকি দি লৈছে, আৰু এইফালে দেখিছেনে এইখিনি বনাই নমালেই, কিন্তু দেখুওৱা নহ'ল। আৰু বেকগ্ৰাউণ্ডটো বাদ দিয়ক আৰু, নাচাব, ইগন'ৰ কৰক। এইফালে চৌকাটো চাওক, এইফালে পকা চৌকা, আৰু এইফালে মায়ে বনাই আছে। এতিয়া এইখিনি ঢাকন দি দিব, এনেকৈ আধা ঘণ্টামান নালাগে, তাৰপিছত সিজি যাব নিজে নিজে। আৰু এইখিনি নমাই থৈছে, সেইখিনি দেখাম ৰ'ব। এইখিনি চাওক, এইখিনি সিজি গ'ল, ৰাইচবিলাক আহি পাই গ'লি ন খাবলৈ। এইফালে আমাৰ ডাঙৰ বা, এইফালে ভিনী, কৈ দিয়া কিবা এটা চাই দিয়া, কেনেকুৱা লাগিলে লং জাৰ্ণি কৰি? ভাল লাগিছে, ভাল লাগিছে বাইদেউ। আৰু কি আনিছে এইখিনি? কি শহুৱেকৰ ঘৰলৈ একেবাৰে বস্তা ভৰাই ভৰাই বস্তু আনিছে দেই এইফালে। বলক, এইফালে হোম মেড কেক বনাই নিছে ডাঙৰ বাই, এইফালে দেখিছেনে কেকটো দেখাই দিছোঁ। আৰু তাই বহুত দিন হ'ল শিকা, আৰু এয়া আমি গ'লোঁ, তাইক ক'লোঁ আৰু বনাই আনিবি বুলি, লোককে অকল খোৱা আমাক নোখোৱা নেকি বুলি। এইফালে বনাই আনিলে, এতিয়া আমি এইখিনি কাটি মেলি খাম আৰু দেই। কেকটো দেখাই দিছোঁ আপোনালোকক, চাওক ইমান ধুনীয়াকৈ বনাব শিকিলে। লাগিলে কণ্টেক্ট কৰিব পাৰে নাৰায়ণপুৰসকলৰ কাৰণে অকল। এয়া দেখিছেনে স্পেচিয়েল কেক, আহা আহা আহা, হৈ গ'ল, আহা আহা, টুপি পিন্ধোগে, আহা, সন্ধিয়া হ'ল, টুপি পিন্ধোগে, বোলা বোলা বোলা। এইফালে ককায়েকৰ লগত খেলা ফুৰা ব্যস্ত, চাই এতিয়া খাম আৰু ন। আৰু এইফালে আহি আছে, এইফালে পুৰা খেলি আছে, চাহকাপ খোৱা এতিয়া মই দিছো। নতুন ইয়াতে অপেনিং ইয়াকে কৈছা নি? ইয়াকে কৈছো আৰু, খোৱা খোৱা, এইখিনি খাই লোৱা, তোমালোকক খুৱাই আছো নহয়। এইফালে চাহ আনিছো, চাহ চাহ, এজন দুজন আহি আছে আৰু দেই। এইফালে দাদা, এইফালে টেষ্ট কৰিলে, আৰু এইফালে কেমেৰা নোলাওতে হাই কৰিছে, উঠাই দিছে, বাহা যাবলৈ আশীৰ্বাদ দিব দেই, সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। এইফালে ৰেডি হৈ গ'ল চাউল চুঙা, এতিয়া এইফালে জুইতে দিম আৰু, তাৰপিছত খাম আৰু দেই। ঠাণ্ডা ঠাণ্ডা হাৱা আৰু জুই তাপ কেনেকুৱা মজা লাগিছে আৰু।
ইফালে খৰিগাৰ কাৰণে মাংস ৰেডি কৰি আছে আৰু খৰিগাত চিলাই আছে এতিয়া খৰিগা দিব আৰু পাপা কি আনিছে এখানে খাসি এখানে আপেল এই ডাঙৰ আপেল আনিছে এতিয়া আহি আছে এটা এটাকে বজাৰ এফালে পাপা অফিচৰ পৰা বজাৰ কৰি লৈ আহিছে এতিয়া ডাঙৰ বাহাটো পালেহি আৰু এতিয়া আমাৰ মা দেউতা আহিব আছে আৰু মাজুবা আহিব আছে আৰু আহিলে তাৰপিছত চবে লগে ভাগে মিলি মিলি খাম আৰু এইফালে পাপা দেখাই দিছে এইফালে কামত লাগি আছে মায়ে কোমোৰা কাটিছে আপোনালোকে আৰু এইফালে কাম কৰি আছে বাইদেৱে মায়ে ভিতৰত কিবা কিবি বনাইছে আৰু আপোনালোকক সম্পূৰ্ণ হলে দেখাই থাকিম কাটি শেষে হোৱা নাই এইফালে খাচী কাটি আছে এইটো কাটিবলৈ আছে দমদম ভাইটি এতিয়া নাই নহয় আনিব কৈছে আইতাহঁতক এইফালে আহি পাই গলহি আৰু দেই গলহি এয়া মাজুবাই নিশাচৰ প্ৰাণী ৰাতি ৰাতি পাইহি ঘৰ ওচৰ বুলি দেৰিকে আহে এতিয়া ন খাবলৈ আহিলি আৰু ন নিজে খাবলে চাহটো এতিয়া বনাই লোৱা দেই মাংস চিধাওঁতে একেবাৰে মিলাই দিছে আৰু দেই কিমান চব্জি দিয়া হব কি কথা জানিব লাগিব না এইখিনি খৰিকাটো মানে খৰিকা দিয়া হব ইয়াত এইফালে আমাৰ দাদা স্পেচিয়েল ইয়াত নেমু অলপো চেপি দিছে মছলাখিনি সোমাই যাবলৈ আৰু দেখুওৱা নহ'ল আৰু এতিয়া খৰিকা দিম আৰু ন খোৱা দিনাখনি যিমান পাৰিলোঁ তাকে দেখালোঁ আৰু পাছত ইমান গাটো বৰ বেছি ভাল নাছিল ভিডিঅ' কৰাও নহ'ল মনটো ভাল নাথাকিলে ভিডিঅ' কৰাও মন নাথাকে সেইকাৰণে ভিডিঅ'বোৰ নকৰিলোঁ আজিৰ ভিডিঅ'টোলৈ আপোনালোকক এনেদৰে স্বাগতম জনাইছোঁ এয়া দেখিছেনে এয়া ফ্ৰেঞ্চবিন আৰু গাজৰ আৰু পিঁয়াজ তেজপাত আৰু এইখিনি লেটা দেখিছেনে এইখিনি নিচা আনিছিলে মাজু নিচা আৰু মায়ে ঘৰলৈ দি পঠালে মোলৈ যিহেতু মই ঘৰলৈ যোৱা নাছিলোঁ আজি এইফালে কি বনাবলৈ লৈছোঁ দেখি গম পাইছে পোলাও বনাবলৈ লৈছোঁ আৰু আপোনালোককো দেখাই দিওঁ বুলি ভাবিলোঁ এইখিনি এতিয়া মই অলপ সময়ৰ কাৰণে ভাজি ল'ম এতিয়া ইয়াতে সোৱাদ অনুসৰি চেনি অলপ আৰু নিমখ অলপ দি দিম এইফালে পোলাও ৰেডি হৈ গ'ল আৰু এইফালে অলপ দালি বনালোঁ দালি ৰেডি হৈ গ'ল সেইফালে থালি ৰেডি হৈ গ'ল এতিয়া খাব লাগে সেইফালে দেখিছেনে লেটা ভাজি আৰু বাদাম পাপৰ আৰু দাইল আৰু এয়া পোলাও একেবাৰে সহজ পদ্ধতিত কম সময়তে বনালোঁ আৰু এতিয়া খাওঁ আৰু সদায় পোলাও মাংসৰ লগতে খাওঁ আজি এনেকৈ খাওঁ বুলি ভাবিলোঁ
এতিয়া আপোনালোকক দেখাম আপোনাৰ ভৰি গৰুহা নফটাকৈ আৰু আপোনাৰ ভৰিটো নফটাকৈ কেনেকৈ ৰাখিব পাৰে আৰু ভিডিঅ'টো চাই থাকক। মই এনেদৰে মানে ইউজ কৰি প্ৰায় এমাহ মানে হ'ল ইউজ কৰি খুবেই ভাল পাইছোঁ আৰু ভৰিটো বহুত কোমল হয় ধুই দিয়াৰ পাছত। আপোনালোকে নিজে ইউজ কৰি গম পাব। এয়া দেখিছেনে শ্বেম্পু দিলোঁ, শ্বেম্পুটো যি শ্বেম্পু দিলেও হয় অপশ্যনেল হয়, মোৰ ওচৰত হেড এণ্ড শ্বোল্ডাৰ আছিল সেইকাৰণে হেড এণ্ড শ্বোল্ডাৰকে দিলোঁ। আৰু এয়া নেমু এপিচ লৈছোঁ, এতিয়া অলপ ঠাণ্ডা পানী দি দিছোঁ। আৰু এইফালে গৰম কৰি লোৱা পানীখিনি দি দিছোঁ। এনেকৈয়ে নেমু আৰু পানী শ্বেম্পুখিনি মিলাই লৈ এতিয়া ভৰি ধুম আৰু। যেতেন ধূপ লাগে আবে তামে ছাঁব বন যাবা तेरी खुशियों के खातिर मैं सारे जग से लड़ जावा। है मेरी यही आरज़ू कि तेरा ही मैं साथ दूं, तेरा बन के रहूं सदा मैं परछावा। तू मेरी हीर में तेरा रांझा, करता हूँ मैं तुझसे ये वादा, तेरे बगैर ना कोई दूजा सोनिए। तू मेरी हीर में तेरा रांझा, चाहूँ तुझे मैं खुद से भी ज्यादा, मैं एक प्यासा तू नीर बन जा सोनिए। এতিয়া ভৰি ধুই হৈ গ'ল, এতিয়া নৰ্মেল পানীৰে ভৰিটো ধুই মেলি তাৰপাছত মোজা পিন্ধি দিম আৰু। এতিয়া ভৰি ধোৱা হৈ গ'ল, এনেকৈ ভৰিটো ধুই খুবেই ভাল লাগে। এনেকৈয়ে ধুই মই মোৰ ভৰিখনৰ যতন লৈছোঁ শীতকালত। আৰু আপোনালোককো শ্বেয়াৰ কৰি দিলোঁ, ভিডিঅ'টো ইয়াতে সামৰিছোঁ। ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল। মাজতে কি কথা পাতা, মাতো মাতো বলি কিয়না মাথা, লাজুকি হাঁহিয়ে কয় বহু কথা, তুমি বুঝি পালাহি আরে ব্যথা, মনরে মাজতে কি।